ইশান নিউজৰ সমূহ দৰ্শকক স্বাগতম জনাইছো আৰু ষ্টুডিঅত আছো মই পূৰ্বে ৰাজ্যত অবৰ্ণনীয় বান পৰিস্থিতি আৰু বানত ককবকাইছে এতিয়া ৰাজ্যবাসীয়ে তাৰ মাজতেই মৃতদেহ সৎকাৰ কৰা হল ৰাজপথৰ মাজত আমি ইশান নিউজৰ দৰ্শকক জনাইছো গুৰুত্বপূৰ্ণ খবৰটো সবিস্তাৰে কত এইদৰে সৎকাৰ কৰা হল মৃতদেহটো ৰাজ্যৰ ভয়াৱহ বান পৰিস্থিতিৰ মাজত ৰাইজৰ দুৰ্দশা সিপাঝাৰত বানপানীৰ বাবে ৰাজপথতে সৎকাৰ কৰা হল এটা মৃতদেহ বানপানীৰ বাবে মৃতকক সৎকাৰ কৰিবলৈ অভাৱ ওখ ঠাইৰ প্ৰশাসনৰ অনুমতি সাপেক্ষে মৃতদেহ সৎকাৰ কৰিলে পথৰ দাঁতিতে দুনি সাৰেং গৰকাপ্তানি পথৰ দাঁতিত ৰাইজে কৰিলে মৃতকৰ সৎকাৰ আৰু বার্ধক্যজনিত কারণত মৃত্যু ললিতা কলিতা নামৰ এগৰাকী মহিলাৰ ডিমিলা নদীৰ বাঢ়নি পানীত জলমগ্ন বিস্তীর্ণ অঞ্চল আৰু পুনৰবাৰ জনাইছো ৰাজ্যৰ চৌপাশে এতিয়া হাহাকাৰময় পৰিস্থিতি বানত ককবকাইছে ৰাজ্যবাসীয়ে চৌদিশে কেৱল পানী পানী আৰু এয়া এক দুঃখবৰ ইয়াৰ মাজতেই যে মৃতদেহ সৎকাৰ কৰিবলৈ এডোখৰ ওখ ঠাইৰ অভাৱৰ বাবে এটা মৃতদেহ ৰাজপথতে সৎকাৰ কৰা হল আমি কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছো সিপাঝাৰত সংঘটিত হৈছে এই ঘটনাটো প্ৰশাসনৰ অনুমতি সাপেক্ষে মৃতদেহটো সৎকাৰ কৰিছে ৰাইজে এইদৰে ৰাজপথৰ কাষতে চাৰিওফালে জলমগ্ন আৰু বানত ককবকাইছে এতিয়া ৰাজ্যবাসীয়ে খাদ্যৰ অভাৱত পৰি একাংশৰ মাজত হাহাকাৰ সৃষ্টি হৈছে তাৰ মাজতেই কিন্তু দেখিবলৈ পোৱা গৈছে এটা মৃতদেহ সৎকাৰ কৰিলে ৰাজপথৰ দাঁতিত কিয়নো এতিয়া মৃতদেহ সৎকাৰ কৰিবলৈও এডোখৰ ওখ ঠাইৰ অভাৱ আৰু বাঢ়নি পানী এতিয়া বুৰাই পেলাইছে সমগ্ৰ এলেকা বিস্তীৰ্ণ এলেকাসমূহত দেখিবলৈ পোৱা গৈছে বানাক্ৰান্তৰ হাহাকাৰ পৰিস্থিতি ৰাজ্যৰ ভয়াৱহ বান পৰিস্থিতিৰ মাজত এয়া ৰাইজৰ দুৰ্দশা বানে লৈছে ভয়াৱহ ৰূপ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বানৰ কবলত পৰি এতিয়া দুৰ্দশা ৰাইজৰ খোৱা পানীৰ অভাৱ খাদ্যবস্তুৰ অভাৱ আৰু ৰোগীসকলৰ ভুগিছে জ্বালা যন্ত্ৰণাত আৰু এবাৰ এই মৃতদেহ সৎকাৰ কৰিছে ৰাজপথৰ দাঁতিত এডোখৰ ওখ ঠাইৰ অভাৱৰ বাবেই প্ৰশাসনৰ অনুমতি সাপেক্ষে ৰাজপথতে এদৰে সৎকাৰ কৰিলে মৃতদেহ আৰু মৃত মহিলাগৰাকীৰ নাম হৈছে ললিতা কলিতা বাৰ্ধক্যজনিত কাৰণত মৃত্যু হোৱা মহিলাগৰাকীৰ মৃতদেহ এদৰে ৰাজপথৰ দাঁতিত সৎকাৰ কৰা দেখা পোৱা গৈছে ডিমিলা নদীৰ বাঢ়নি পানীয়ে জলমগ্ন কৰি তুলিছে বিস্তীৰ্ণ অঞ্চল আৰু এইদৰে ৰাইজে মিলি সৎকাৰ কৰিছে মৃতদেহটো মহিলাগৰাকীৰ মৃতদেহ এইদৰে ৰাজপথৰ দাঁতিত সৎকাৰ কৰা হৈছে ওখ ঠাইৰ অভাৱৰ বাবে ৰাজপথৰ দাঁতিতে এইদৰে মহিলাগৰাকীৰ মৃতদেহ সৎকাৰ কৰা হ'ল আৰু সকলো ৰাইজে মিলি প্ৰশাসনৰ অনুমতি সাপেক্ষে মহিলাগৰাকীৰ মৃতদেহ এইদৰেই সৎকাৰ কৰিলে আৰু এয়া আমি দৃশ্যাংশ আপোনালোকক দেখুৱাই আছো ডিমিলা নদীৰ বাঢ়নি পানীয়ে জলমগ্ন কৰি তুলিছে বিস্তীৰ্ণ অঞ্চল এডোখৰ ওখ ঠাইৰ অভাৱ আৰু এতিয়া মৃতদেহ সৎকাৰ কৰিবলৈও ৰাজপথৰ দাঁতিত এইদৰে প্ৰশাসনৰ অনুমতি লৈ মৃতদেহ সৎকাৰ কৰা হৈছে আপোনালোকক দুখেৰে জনাবলৈ আমি দুখ পাই প্ৰকাশ কৰিছোঁ যে এই আজিৰ এইটো হুচেইন চুবুৰী পাণ্ডাঘাট ভৈৰৱ দলত দ্বিতীয়টো বান এই দ্বিতীয়টো বানৰ প্ৰথমটো বানৰ কবলতে এওঁলোকৰ অৱস্থা তথৈবচ দ্বিতীয় বানে আকৌ জুৰুলা কৰিলে তাৰতে এটি দুখৰ খবৰ যে আজি ৰাতিপুৱা চাৰে 5 বজাত ললিতা কলিতা নামৰ এগৰাকী আইৰ
ইহলীলা সম্বৰণ কৰে তেখেতৰ বাৰ্ধক্যজনিত ৰোগত। কিন্তু তেখেতক শ্মশানত থবৰ কাৰণে কোনো ধৰণৰ জেগা নাই, চাৰিওফালে পানীয়ে পানী, কেৱল পানী। গতিকে আজি ৰাইজে সিদ্ধান্ত কৰিলে যে গাঁওবুঢ়া মহোদয় আৰু এছ ডি চি বাইদেউৰ লগত আলোচনা হোৱা পথৰ দাঁতিতেই তেখেতক শ্মশান অৰ্থাৎ সৎকাৰ কৰাৰ তেখেতক কৰাৰ এটা আলোচনা কৰিলে আৰু আলোচনা মৰ্মে এই পথৰ দাঁতিতেই তেখেতক সৎকাৰ কৰা হ'ল। কিন্তু এইখিনিতে জনাবলৈ আপোনালোকৰ জ্ঞাত আছে, জনাব খুজিছোঁ যে ইয়াতে এখন শ্মশানৰ অলপ মাটি আছে যদিও শ্মশানখনৰ কোনো ধৰণৰ মেৰামতি আমি দেখা পোৱা নাই। শ্মশানখনো বৰ্তমান পানীৰ তলত। যদি ভৱিষ্যত দিনত এখন শ্মশান ইয়াতে সুন্দৰভাৱে গঢ়ি তোলে তেতিয়াহ'লে এনেকুৱা অৱস্থা ভৱিষ্যত দিনত নহ'ব বুলি আমি ধাৰণা কৰিছোঁ।